বেহৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেত্ৰী চুমকি কছাৰী তথা বিউটি বাইলুঙৰ দুখ খবৰটো বাৰু আপোনালোকে পালেনে? হয়, এই মুহূৰ্ততে আহি পৰিছে খুবেই এটি বেয়া খবৰ। পিছে হ'ল কি হঠাৎ চুমকি কছাৰীৰ, জানিবলৈ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব লাগিব। হয়, হঠাৎ অসুস্থ হৈ পৰিছে চুমকি কছাৰী তথা বিউটি বাইলুং। তেখেতৰ শাৰীৰিক অসুস্থতাৰ বাবে গুৱাহাটীৰ এখন মেডিকেলত ভৰ্তি কৰিবলগীয়া হৈছে। গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব যাতে চুমকি কছাৰী অতি সোনকালে সুস্থ হয়। আজিৰ ভিডিঅ'টো আছিলে ইমানেই। অসমবাসী ৰাইজক আচলতে প্ৰাৰ্থনা কৰিবলৈ কৈছে চুমকি কছাৰীয়ে তেওঁৰ অসুস্থতাৰ বাবে। আজিৰ ভিডিঅ'টো আছিলে ইমানেই। ভিডিঅ'টো ইমানখিনিলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।